এয়া হৈছে গোলক আৰু গোলকৰ মাজেদি আজি আপোনাক লৈ যাম পোন প্ৰথমবাৰৰ বাবে মোৰ চহৰলৈ। বলক তেনেহ'লে যাওঁ মোৰ চহৰলৈ, বলক যাওঁ এবাৰ ডিব্ৰুগড় চহৰলৈ। ৱেলকাম টু আৱাৰ ডিব্ৰুগড় চিটি, ৱেলকাম টু মাই চিটি। My name is Subtropical and welcome back to my channel. আৰু I am a blogger from Dibrugarh আৰু আজি আমি ডিব্ৰুগড় চহৰৰ এক সৌন্দৰ্য ভিডিঅ'ৰ যোগেদি প্ৰকাশ কৰিবলৈ চেষ্টা কৰিম। Dibrugarh located on the bank of the mighty Brahmaputra river আৰু ওচৰতে আসাম মেডিকেল কলেজ হস্পিটেল আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু লগতে জগন্নাথ টেম্পলে ডিব্ৰুগড় চহৰৰ সৌন্দৰ্য আৰু গঢ়ি তোলে। अनेकता में एकता तो भारतवर्ष की सबसे बड़ी खासियत है। वैसे में डिब्रूगढ़ भी कहाँ पीछे है। यहाँ कई धर्म, वर्ण और जाति होने के बावजूद भी यहाँ के लोग कदम से कदम मिलाए डिब्रूगढ़ के साथ साथ असम को भी आगे लेके चलते हैं। और ये था मेरा डिब्रूगढ़ सिटी। अगर आपको वीडियो पसंद आए तो लाइक कर देना मेरे लिए। और एया হৈছে মোৰ প্ৰথমবাৰৰ বাবে অসমীয়াত ভিডিঅ'। যদি আপোনাৰ ভাল লাগে লাইক কৰিব আৰু তলত কিবা সাজেশন থাকিলে তলত কমেন্ট বক্সত গৈ কমেন্ট কৰিব। আৰু এই ভিডিঅ'টো আপুনি সকলোলৈ ডিব্ৰুগড়বাসী আৰু ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ লোকলৈ শ্বেয়াৰ কৰিব বুলি মই আশা ৰাখিলোঁ। যিসকল লোক মোৰ চেনেলত প্ৰথমবাৰ আহিছে তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেলটো প্ৰেছ কৰিব আগন্তুক দিনত আৰু ভাল ভাল ভিডিঅ' চাবলৈ। তেনেহ'লে আকৌ লগ পাম আৰু এখন নতুন ভিডিঅ' লৈ। তেতিয়ালৈকে ধন্যবাদ। থেংক ইউ ছ' মাছ। চি ইউ চুন ইন নেক্সট ভিডিঅ'। বাই বাই। জয় আই আছাম, জয় ভাৰত, জয় ডিব্ৰুগড়।